নমস্কাৰ। ভণ্টিয়ে কিছুমান বস্তু লিখিবলৈ চেষ্টা কৰিছিলে, বহুত সৰু হৈ আছে, এইবাৰ মেট্ৰিক পাছ কৰিছে, গতিকে সেইখিনি কবিতা হয়নে নহয় ঠিক মই নাজানো, কিন্তু তথাপিতো আপোনালোকৰ মাজলৈ আগবঢ়াই দিব বিচাৰিছোঁ শিৰোনাম কবিতাৰ দৰে। হেৰা বন্ধু, কিমান মিছা ধন সম্পত্তিৰ তুমি ফটাঢোল কোবাবা, কিমান মিছা ধন সম্পত্তিৰ তুমি ফটাঢোল কোবাবা, কিমান আৰু আভিজাত্যৰ পতাকা উৰুৱাই তুমি সুখৰ ন ন সংজ্ঞা দিবা। যদি সময় পোৱা কেতিয়াবা আমাৰ গাঁওখনলৈ আহিবাচোন, কৃত্ৰিমতাৰ পৰা কিছু দূৰৈত ৰৈ নিজকে চাবা। গাঁৱৰ সেউজীয়াবোৰৰ মাজত তোমাক নতুন এখন পৃথিৱী দেখাম। বিশ্বাস কৰা বন্ধু, গাঁৱৰ সেই একা বেকা আলিবাটৰ মাজত তোমাক সুখৰ নতুন সংজ্ঞা শিকাই পঠাম। হেৰা বন্ধু, আমি হ'লো গাঁৱৰ সহজ সৰল মানুহ, আমি হ'লো গাঁৱৰ সহজ সৰল মানুহ। সেই কেঁকুৰি মুখৰ আমজোপাত মৰা ফৰমুঠিয়ে ক'ব, সেই আমজোপাতে আমাৰ সুখ। খলা বমা পথাৰৰ মাজত ৰবাব টেঙাৰে খেলা ফুটবলটোৱে ক'ব, সেই ধেমালিতে আমাৰ সুখ। আচলতে কি জানা, আমি য'তেই বিচাৰোঁ ত'তেই পাওঁ আমি সুখ। হেৰা বন্ধু, শাওনৰ পথাৰত প্ৰখৰ ৰ'দত কৃষকে খেতি সামৰি যেতিয়া ঘৰৰ গৰুহালক মৰম কৰে, সেই গৰুহালে কয়, গৰুহালতে আমাৰ সুখ। জাকৈয়া গাভৰুৰ দলনিত যেতিয়া হাঁহিৰ খিলখিলনি উঠে, সেই হাঁহিৰ খিলখিলনিয়ে ক'ব, দলনিৰ পানীতে আমাৰ সুখ। হালোৱা ডেকাৰ পাহুৱল শৰীৰে ক'ব, নাঙলৰ মুঠিতে আমাৰ সুখ। এই গৰমত যেতিয়া ফেনৰ বতাহ নাপায়, তথাপিও ভগা পজাত যেতিয়া হাঁহিৰ খিলখিলনি উঠে, সেই হাঁহিৰ খিলখিলনিয়ে ক'ব, আপোনজনৰ সান্নিধ্যতে আমাৰ সুখ। হেৰা বন্ধু, কিমাননো আৰু মিছা ধন সম্পত্তিৰ তুমি ফটাঢোল কোবাবা, কিমান আভিজাত্যৰ পতাকা উৰুৱাই তুমি সুখৰ ন ন সংজ্ঞা দিবা। কেতিয়াবা আমাৰ গাঁৱলৈ আহিবা। বিশ্বাস কৰা বন্ধু, তোমাক সেউজীয়া পথাৰৰ মাজত একা বেকা আলিবাটৰ মাজত সুখৰ নতুন সংজ্ঞা শিকাই পঠাম, তোমাক এখন নতুন পৃথিৱী দেখাই পঠাম।